একদম মিডিয়াম সাইজৰ কাটি দিব দে ভালকে স্পেশাল স্পেশাল বেকার লোন নি পার্টি না জানা দিন আমি আর ফাঁসা চাঁচা বেশি না খাও না কিটে বাই খাও গাহরিয়ে খাও দিনত কেইটামান যায় চাৰি পাঁচটা যায়
চাৰিটা আছে দুখনটা তেতে আৰু পুৱাৰ পৰা আৰু দুটামান গলে চাগে মানে ছয়টা সাতটা আঠটামান যাবেনে বাপৰে বা সাতটা আঠটামান গ'লে এটা দাহা যদি হাজাৰ টকা থাকি থাকিলে আধা হাজাৰ টকা দেখোন হৈছে আৰু সেইটোতো নকওঁ আৰু আমি হৈছে ঠিক আছে।